চি এম ট্ৰিবুলেট ছিলেকশ্যন হোৱাৰ প্ৰায় 25,238 বেনিফিচিয়াৰী মোবাইলত এ এছ এম এছটো অসম চৰকাৰে প্ৰেৰণ কৰিছে। চ' অলৰেডি বহুতো বেনিফিচিয়াৰীয়ে এই এছ এম এছটো লাভ কৰিছে আৰু বহুতো বেনিফিচিয়াৰীয়ে এতিয়ালৈকে এই এছ এম এছটো লাভ কৰা নাই। চ' যিসকল বেনিফিচিয়াৰীয়ে এই এছ এম এছটো লাভ কৰিছে নিজৰ মোবাইলত, চ' আপোনালোকে মোক কমেণ্ট কৰি জনাব। আৰু বৰ্তমানলৈকে যিসকল বেনিফিচিয়াৰীয়ে এতিয়ালৈকে এই এছ এম এছটো লাভ কৰা নাই, আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্ট আৰু আপোনালোকে লাভ কৰিছেনে নাই সেইটো জনাবলৈ পাৰিব। চ' যিসকল বেনিফিচিয়াৰীয়ে এতিয়ালৈকে এছ এম এছটো লাভ কৰা নাই, চ' আপোনালোকে কেনেদৰে আপোনালোকে এছ এম এছটো লাভ কৰিব বা ক'ত আপোনালোকে চেক কৰিব পাৰিব এছ এম এছটো, মই আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সবিশেষ তথ্য জনাই দিবলৈ চেষ্টা কৰিম। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এনেকুৱা নতুন নতুন ইনফৰ্মেশ্যনবোৰ বিষয়ে আপোনালোকে আমাৰ চেনেলৰ জৰিয়তে আগতীয়াকৈ লাভ কৰিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। এই ভিডিঅ'টো মই যোৱাকালি আপলোড কৰিছিলোঁ ইউটিউবত আৰু এই ভিডিঅ'টোত বহুতো বেনিফিচিয়াৰীয়ে মোক কমেণ্ট কৰি জনাইছে তেওঁলোকে এই এছ এম এছটো লাভ কৰিছে, কিন্তু বহুতো বেনিফিচিয়াৰীয়ে বৰ্তমান সময়লৈকে তেওঁলোকৰ মোবাইলত এছ এম এছ অহা নাই বুলি মোক জনাইছে। চ' এতিয়ালৈকে যদি আপোনালোকে এই এছ এম এছটো লাভ কৰা নাই তেতিয়াহ'লে প্ৰথমতে আপোনালোকে নিজৰ মোবাইলৰ এছ এম এছ বক্সটো চেক কৰিব। এছ এম এছ বক্সত আপোনালোকে এটা নটিচ বুলি বুটন দেখা পাব। চ' নটিচত আপোনালোকে ক্লিক কৰিব। নটিচত ক্লিক কৰাৰ লগে লগে ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকৰ বেংক ৰিলেটেড বা অন্য যিকোনো ধৰণৰ এছ এম এছ এই বক্সত আহে নটিচত। চ' আপোনালোকে নটিচটো প্ৰথমত আপোনালোকে অপেন কৰিব। ইয়াৰ পিছত আপোনালোকে দেখা পাইছে এ এক্স এ এছ এম জি অ' ভি। চ' এই মেছেজটো হৈছে আমাৰ অফিচিয়েল যিটো চি এম ট্ৰিবুলেট ফালৰ পৰা অহা। চ' ইয়াত আপোনালোকে দেখা পাইছে প্ৰথমত আপোনালোকে ইংৰাজীত দেখা পাই আছে আৰু দুই নম্বৰ যিটো মেছেজ এই মেছেজটোত অসমীয়াত দিয়া আছে আৰু এই মেছেজটো মোৰ মোবাইলত আজি সোমাইছে। এই যিটো ইংৰাজী এছ এম এছ, ইংৰাজী এছ এম এছটো মোৰ মোবাইলত সোমাইছে 12:58 PM। ইয়াত মই আপোনালোকক টাইমটো দেখুৱাই দিছোঁ। আৰু ইয়াৰ পিছৰ যিটো এছ এম এছ অসমীয়াত দিছে, এই অসমীয়াত দিয়া এছ এম এছটো যি টাইম হয় টাইমটো মই আপোনালোকক দেখুৱাই দি আছোঁ ডিটেইলছত গৈ পেলাই। ইয়াত আপোনালোকে দেখা পাইছে মানে এটা দুই মিনিটত আপোনালোকে দেখা পাইছে আজি সোমাইছে 18 ছেপ্টেম্বৰ 2024 আৰু ইয়াত টাইমটো দেখা পাইছে 1:02 PM। চ' এনেদৰে আপোনালোকৰ নিজৰ মোবাইলত এছ এম এছটো আহিছে নে নাই চেক কৰি ল'ব পাৰিব। বহুতো বেনিফিচিয়াৰীৰ মোবাইলত এই এছ এম এছটো অহা নাই, তেওঁলোকে যি আবেদন কৰাৰ সময়ত যিটো ইমেইল আই ডি দিছিলে সেই ইমেইল আই ডিত তেওঁলোকৰ এই যিটো এছ এম এছ হয় এছ এম এছটো প্ৰেৰণ কৰিছে অসম চৰকাৰে। চ' এতিয়া কথা হ'ল, বহুতো বেনিফিচিয়াৰীয়ে ইমেইল মানে কি বুজি নাপায়। চ' তেওঁলোকক মই জনাই দিব বিচাৰিছোঁ, তেওঁলোকে নিজৰ যি এণ্ড্ৰইড মোবাইল ফোন হয় তেওঁলোকৰ এণ্ড্ৰইড মোবাইল ফোনত তেওঁলোকৰ জিমেইল বুলি এটা ফল্ডাৰ পাব। চ' আপোনালোকে জিমেইলটো চেক কৰিবলৈ আপোনালোকৰ যি মেনু বাৰ হয় মেনু বাৰলৈ আহিব আৰু ওপৰত যি চাৰ্চ বুটম দেখা পাই আছে চাৰ্চ বুটমত আপোনালোকে জিমেইল বুলি চাৰ্চ কৰিব। জিমেইল বুলি চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেদৰে এটা বক্স আহিব মানে ফল্ডাৰ আহিব। চ' এই ফল্ডাৰটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো ইমেইল আই ডি হয় ইমেইল আই ডিটো আহি যাব। চ' এতিয়া কথা হ'ল, আপোনালোকে প্ৰথমত যেতিয়া ইমেইল আই ডিটো দিছিলে এপ্লাই কৰাৰ সময়ত সেই ইমেইল আই ডিটো আৰু আপোনাৰ মোবাইলত লগইন হৈ থকা ইমেইল আই ডিটো ছেম হয়নে নহয় আপোনালোকে কেনেকৈ জানিব। চ' প্ৰথমতে আপোনালোকে নিজৰ ক্ৰম ব্ৰাউজাৰটো খুলিব। ক্ৰম ব্ৰাউজাৰটোত গৈ পেলাই আপোনালোকে চি এম ট্ৰিবুলেৰ যি অফিচিয়েল ৱেবছাইট এই অফিচিয়েল ৱেবছাইটত যাব। অফিচিয়েল ৱেবছাইটত গৈ পেলাই আপোনালোকৰ নিজৰ একাউণ্টটো লগইন কৰি ল'ব। অলৰেডি মই নিজৰ একাউণ্টটো লগইন কৰি ৰাখিছোঁ। ইয়াৰ পিছত আপোনালোকে দেখা পাব দুই নম্বৰ যিটো অপশ্যন, ইয়াত আপোনালোকে দেখা পাইছে এপ্লিকেশ্যন ৰেফাৰেঞ্চ নাম্বাৰ। চ' ইয়াত আপোনালোকে ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন আহিব আৰু এপ্লিকেশ্যন ফৰ্মখন অহাৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিলে ইয়াত দেখা পাব ইমেইল বুলি আৰু আপোনালোকৰ যিটো ইমেইল আই ডি হয় ইয়াত ইমেইল আই ডিটো আপোনালোকৰ মোবাইলত শ্ব' কৰিব। চ' ইয়াৰ পিছত আপোনালোকে নিজৰ জিমেইলটোলৈ যাব। জিমেইলত গৈ পেলাই আপোনালোকৰ সেই যিটো ইমেইল আই ডি আপোনালোকে এপ্লাই কৰাৰ সময়ত দি ৰাখিছিলে সেই ইমেইল আই ডিটো আপোনাৰ মোবাইলত লগইন হৈ আছে নে নাই চেক কৰি ল'ব। প্ৰথমতে আপোনালোকে এই যিটো আইকন দেখা পাই আছে এই আইকনটোলৈ যাব। আপোনাৰ মোবাইলত বেলেগ এটা আইকনো আহিব পাৰে বা আপোনাৰ নিজৰ ফটোখনো আহিব পাৰে। চ' আপোনালোকে মই য'ত দেখুৱাই দিছোঁ আপোনালোকে তাত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ হেণ্ডছেটত যিমানটা ইমেইল লগইন হৈ আছে সকলোবোৰ ইমেইল ইয়াত আহি যাব। চ' মই চিকিউৰিটি ৰিজনৰ বাবে ইমেইলসমূহ হাইড কৰি ৰাখিছোঁ। চ' আপোনাৰ ইমেইল আই ডিটো আৰু আপোনাৰ এপ্লিকেশ্যনত যিটো ইমেইল আই ডি আছিলে সেই এপ্লিকেশ্যন আৰু এপ্লিকেশ্যনৰ ইমেইল আই ডি আৰু লগতে আপোনাৰ ইমেইলত যিটো ইমেইল আই ডি লগইন হৈ আছে সেই লগইন আই ডিটো ছেম হয়নে নহয় প্ৰথমত আপোনালোকে চাব। যদি ছেম নহয় আপোনালোকে যিটো আই ডি আবেদন কৰাৰ সময়ত দিছিলে সেই আই ডিটো আপোনালোকে লগইন কৰি ল'ব। চ' মোৰ লগইন কৰা আই ডিটো ইয়াত ছেম আছে গতিকে মই ইয়াত আপোনালোকক দেখুৱাই দি আছোঁ। ইয়াৰ পিছত আপোনালোকে দেখা পাব
প্রথমতে আপডেটস বলে একটা অপশন দেখা পাব। সো আপডেটস যেটো অপশন হয় আপডেটসত আপনাদের ক্লিক করব। ক্লিক করার পিছত ইয়াত আপনাদের মোবাইলত যেসমূহ ইমেল আহিছে সেই ইমেল সমূহ ইয়াত আপনাদের দেখা পাব। সো আপনাদের মোবাইলের এস এম এছ বক্সত যে নোটিস বলে একটা অপশন আসে, সো ইয়াত আপনাদের মোবাইলত নোটিস বলে না থাকে, আপডেটস বলে আহিব। সো আপডেটসত আপনাদের ক্লিক করব। আপডেটসত ক্লিক করার পিছত যদি আপনার মোবাইলত কোনো ধরনের এস এম এছ না থাকে, তেতিয়াহলে আপনাদের মোবাইলটো কি করব, তলপরা এনেকে টানি দিব। তলপরা এনেদরে টানি দিয়ার লগে লগে ইয়াত আপনাদের দেখা পাইছে ঘূরণীয়া একটা সিন, এই ঘূরণীয়া সিনটো লোড হব। লোড হওয়ার লগে লগে ইয়াত দেখা পাইছে মোৰ মোবাইলত আৰু এটা ইমেল আহি গৈছে। কেতিয়াবা কি হয়, ইয়াৰ যিটো ইমেল হয় ইমেলটো কেতিয়াবা সাইনিং হওঁতে অলপ সময় লাগে, গতিকে আপোনালোকে যদি এনেকে রিলোড করে দিয়ে, রিলোড করে দিলে ইমেল নতুন যদি আহিবলগিয়া থাকে তেতিয়াহলে এই নতুন ইমেল সমূহ মোবাইলত অটোমেটিক আহি যায়। সো ইয়ার পিছত আপনার ইমেল যিমানবো আছে প্রতিটো ইমেল আপনাদের চেক করব। করে থাকতে যদি আপনাদের দেখা পায় সি এম টিবুলের বলে, সো ইয়াত আপনাদের ক্লিক করব। মই ইয়াত দেখা পাইছে সি এম টিবুলে, আর এই যে এস এম এছ হয় এস এম এছটো ইয়াত দেখা পাইছে 7:09 আহিছে আজি রাতেপা। মই আপনাদের ওপেন করে দেখাই দিছো। সো ইয়াত আপনাদের দেখা পাইছে কংগ্রেচুলেশন, ইউ হ্যাভ বিন সিলেক্টেড ফর ফাইন্যান্সিয়াল অ্যাসিস্ট্যান্ট আন্ডার চিফ মিনিষ্টার আত্মনির্ভর অসম অভিযান, চমুকৈ সি এম টিবুলে। সো এনেদরে একটা এস এম এছ আহিব, আর এস এম এছটো ইয়াত আপনাদের দেখা পাইছে ইয়ার যে টাইম হয় টাইমটো 7:09। সো আপনাদের গম পাইছে কিমান ডিফারেন্স মানে যে এস এম এছ প্রেরণ করা। সো প্রথম মো যে ইমেল আসলে ইমেলটো আজি রাতেপা 7:09 আহিছে ইমেলত এই এস এম এছটো, আর মো যে মোবাইল ইউজ করে আছো সেই মোবাইল নম্বরত এস এম এছটো প্রেরণ করেছে মানে 1 বজাত। তেতিয়াহলে কিমানখিনি সময় ডিস্টেন্স রাখি পেলায় তেওঁলোকে এস এম এছসমূহ প্রেরণ করেছে। সো এস এম এছসমূহ তেওঁলোকে লগে লগে প্রেরণ করে দিছে প্রতি যিমানজন কেন্ডিডেট বা বেনিফিসিয়ারি এই আসনির বাবে সিলেক্ট হয়েছিলে 25,238 গৰাকী, তেওঁলোকৰ মোবাইলত অলরেডি তেওঁলোকে সেন্ড করে দিলে। কেতিয়াবা কি হয় নেটওয়ার্কের ইস্যুর বাবে এই এস এম এছসমূহ আমার মোবাইলত আহোঁতে অলপ সময় লাগে, গতিকে আপোনালোকৰ মোবাইলটো এইকেইদিনত সুইচ অফ করে না রাখব। আর আপনাদের যে ইমেল আইডি দিয়ে পেলায় এপ্লাই করেছিল সেই ইমেল আইডিটো আপনাদের চেক করে থাকবে। নিশ্চয় আপনার যদি 2 নম্বর ইন্টারভিউটো আপনাদের দিছিলে তেতিয়াহলে আপনাদের এই আসনির বাবে নিশ্চয় সিলেক্ট হব। আর আপনাদের এই ভিডিওটি চাই পেলে কেনকা পালে মোক জানাব, যদি কিবা জানিবলগিয়া থাকে তেতিয়াহলে আপনাদের কমেন্ট করব পারিব, নাইবা আপনাদের মো ফেসবুক পেজটো লিঙ্ক এই ভিডিও ডেসক্রিপশন বক্সত দিয়ে রাখিম, আপনাদের তাত গৈ পেলায় মোক কিবা সুধিবলৈ পাৰিব। সো আজিলৈ ইমানে, ধন্যবাদ।